সকলোকে মই জনাই দিব বিচাৰোঁ যে বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউট গুৱাহাটীত নতুনকৈ পদ মুকলি হৈছে হয় বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউট গুৱাহাটীত নতুনকৈ এটা পদ মুকলি হৈছে আৰু এই পথটো হৈছে ডাটা এণ্ট্ৰি অপাৰেটৰৰ পদ আৰু এই পদটোৰ বাবে মাৰ্চৰ দহ তাৰিখে ইণ্টাৰভিউ হ'ব আৰু এই পথটো হৈছে কণ্ট্ৰেকচুৱেলভ পদ আৰু এই পথটোৰ বাবে দৰমহা দহ হাজাৰকৈ মাহি দিয়া হ'ব আৰু ইয়াত এপ্লাই কৰি পেলাই আপোনাৰ বয়স আঠাইছতকৈ বেছি হ'ব নালাগিব অৰ্থাৎ ওঠৰতকৈ কম আৰু আঠাইছতকৈ বেছি আপোনাৰ বয়স হ'ব নালাগিব আৰু ইয়াত এপ্লাই কৰিবলৈ হ'লে আপোনাৰ কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন লাগে হয় আপুনি গ্ৰেজুৱেট হ'ব লাগিব যিকোনো ইনষ্টিটিউটৰ পৰা আৰু লগতে ডাটা এণ্ট্ৰি নলেজ থাকিব লাগিব আৰু ইয়াত দিছে ডিজাৰেভল কোৱালিফিকেশ্যন মিনিমাম টু বছৰৰ যদি আপোনাৰ এক্সপেৰিয়েঞ্চ আছে পি চি অপাৰেটিং নাইবা ডি টি পিৰ লগত জড়িত কামবোৰত তেন্তে আপোনাৰ বাবে এই পদটো লাভ কৰাৰ চান্সটো অলপ বাঢ়ি যায় তাৰপিছত ইয়াত দিছে হাউ টু এপ্লাই আপুনি এপ্লাই কৰিবলৈ কেৱল ইণ্টাৰভিউত গ'লে হ'ল আপোনালোকে ইণ্টাৰভিউ ফেচ কৰিব লাগিব আৰু আপুনি লগত বায়'ডাটা তাৰপাছত আপোনাৰ যি যি ইম্পৰ্টেণ্ট ডকুমেণ্টছ আছে সেই সকলোবোৰ ডকুমেণ্টছ আপুনি চেল্ফ এটেষ্টেড কৰি ল'ব আৰু লগতে অৰিজিনেল ডকুমেণ্টছবোৰ লগত লৈ যাব যেতিয়া আপুনি ইণ্টাৰভিউৰ বাবে যাব আৰু ইয়াতে দি দিছে তেতিয়া আপুনি ইণ্টাৰভিউটোত ফেচ কৰিব লাগিব ইয়াত ডেট দিছে মাৰ্চৰ দহ তাৰিখে ইণ্টাৰভিউটো লোৱা হ'ব আৰু ইয়াত সময় দিছে নটাৰ ৰাতিপুৱা নটাৰ পৰা দহটাৰ ভিতৰত হ'ব আৰু ইয়াত দিছে ভেনু ইয়াত ঠিকনাটো দি দিছে কনফাৰেন্স হল ডক্টৰ বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউট গুৱাহাটী ছেকেণ্ড ফ্ল'ৰ এডমিনিষ্ট্ৰেটিভ ব্লক অ' পি ডি কমপ্লেক্স এই যিটো ইয়াত ভেনু দি আছে আপোনালোকে ইয়াতে যাব লাগিব টাইম দিছে নটাৰ এ এম ন এম আৰু টেন এ এম আপোনালোকে নটাৰ আগতে আধা ঘণ্টা আগতে তাত যাই পাব লাগিব আৰু ইয়াত সময় দিছে ইয়াত ডেটটো দিছে কেতিয়া যাব লাগিব আপুনি মাৰ্চৰ দহ তাৰিখে এই ইয়াত উল্লেখ কৰা এড্ৰেছটোত আপোনালোকে যাব লাগিব আৰু ইয়াত সময় দিছে নটা এ এম অৰ্থাৎ আপোনালোকে নটাৰ আপোনালোকৰ ইণ্টাৰভিউ নটাৰ পৰা আৰম্ভ হ'ব আৰু সেয়েহে আপোনালোকে আধা ঘণ্টামান সোনকালে পোৱাকৈ যাব তেন্তে এইখিনি আছিল ভিডিঅ'টোত যদি এনেকুৱা জব ৰিলেটেড ভিডিঅ'বোৰ পাই থাকিব বিচাৰে তেন্তে চেনেলটো ছাবসক্ৰাইব কৰি ল'ব চাম চাদিভণ্টক ধন্যবাদ